I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. Everything I do so instinctive and so passionate. Every word I move so descriptive like an adjective. I got a vendetta against people who patented being negative when you should be getting after it. I got facts over tracks. This and that, spitting slow, spitting fast. I could roast, I could gas, think I'm okay at last, but I don't know if that can erase all the past and the pettiness. A reflection of the emptiness. Hilarious, you think you're worth my time, you're delirious. Mysterious, because you are behind a fake exterior. Inferior, you know I'll always be a bit superior. Get off of me, this ain't no humble brag. I want you to hear words, you can say the best. আজি আহা 6 দিন মান হল 5-6 দিন মান হল আৰু আহি পেলাই ভিডিঅ' বনাম বুলি আজি প্ৰথম দিনাখনে লৈছিলোঁ মানে ছেকেণ্ড দিনাখনে লৈছিলোঁ আহি পাই কিন্তু ব্লগটো আপলোড কৰিব পৰা নাই আৰু কিছুমান ৰেকৰ্ড কৰিলোঁ শ্বুট কৰিলোঁ কৰি পেলাই মানে আপলোড হোৱা নাই যি কি নহওক আজি 30 তাৰিখ আৰু আজি এতিয়া ৰাতিপুৱা 8টামান বাজিছে মই ভাবিলোঁ আজি ভিডিঅ'টো যেনেকৈ হ'লেও আপলোড কৰিম যদি আপোনালোকে চাই আছে 30 তাৰিখে তেতিয়াহ'লে হয় মই আপলোড কৰিলোঁ আজিয়ে এতিয়া কথাটো হ'ল যে ছাগলী ঘৰটো বহুত বৰষুণ ইয়াতে আমাৰ অসমত বৰষুণ দিয়ে আছে আপোনালোকে জানে আৰু বৰষুণ হওঁতে ছাগলীৰ যিটো ঘৰ পানী হ'ল ভাঙা নাই পানী সোমাইছে আৰু কিছু বেৰা চেৰা ভাঙাৰ নিচিনা হৈছে অলপ লেতেৰা হৈছিল ঘৰটো সেইকাৰণে ঘৰটো শিফ্ট কৰিলোঁ গোহালিৰ এটা চেম্বাৰলৈ এটা মানে ৰুমলৈ আৰু সেই ৰুমটো ৰেডি কৰিলোঁ সেইখিনি অলপ দেখাওঁ আপোনালোকক কেনেকৈ কি কৰিছোঁ ছাগলী কিমান নম্বৰ কি হৈছে আৰু গৰুৰো আজি 4 মাহমান আগতে DeLaval কোম্পানীৰ মিল্কিং মেচিন এটা লৈছিলোঁ সেইটোৰো কিছু আপডেটছ দিওঁ দুটা ভিডিঅ' হয় নে এটা ভিডিঅ' হয় নাজানো যদি বেছি দীঘল দুটা ভিডিঅ' কৰিম মই চ' ছাগলী ফাৰ্ম আৰম্ভ কৰা আজি মোটামুটি এবছৰমান হ'ল আৰু আগৰ ভিডিঅ'ত মই দেখাইছিলোঁ ইয়াতে থৈছিলোঁ ছাগলীবোৰ কিন্তু আজি 3 দিন আগত যেতিয়া বৰদৈচিলা বৰষুণ বহুত জোৰত আহিল পানী বহুত সোমাল ভিতৰত জাগাটো কিছু লেতেৰা হ'ল এতিয়া আজি অলপ চাফা কৰা গৈছে আৰু জেকা হ'লে ছাগলীৰ কাৰণে বৰ দিগদাৰী গতিকে ভাবিছোঁ যে ইয়াৰ পৰা ছাগলীবোৰ তালে নিম আৰু পিছত এই জাগাখিনিত কিছু আৰু গৰুক লৈ ডেইৰীক লৈ প্লেন আছে গতিকে বৰ্তমান ছাগলীবোৰ তালে নিম বুলি ভাবিছোঁ আহক আমি এইফালে চাবলৈ যাওঁ ক'ত থম ছাগলীবোৰ এই জায়গাখিনিত আমি বৰ্তমান ছাগলীকেইটা থম বুলি ভাবিছোঁ ছাগলী বৰ্তমান 38টা মান আছে ভেড়াও আছে 3টা গতিকে ছাগলীখিনি ইয়াত থম বুলি ভাবিছোঁ আৰু গৰুবোৰটো ইয়াতে আছে এইটো লাইনত মই নেক্সট ভিডিঅ'টোত এটা বস্তু দেখাম আপোনালোকক এটা মিল্কিং মেচিন এটা আমি লগাইছোঁ এইটো ওপৰত পাইপলাইনটো আছে এইটো মেচিন হয় যেতিয়া খিৰাম সেই সময়ত মই মেচিনটো দেখাম কিমান দাম ল'লে কি ল'লে গোটেইখিনি দেখাম কেনেকৈ খিৰাইছোঁ কেনেকুৱা ৰেছপন্স পাইছোঁ মোটামুটি 3-4 মাহমান হৈ গ'ল আমাৰ মেচিনটো লগোৱা গতিকে নেক্সট ভিডিঅ'টোত মই দেখাম যে গৰু কেনেকৈ খিৰাই আছোঁ আৰু আজি ইয়াতে এতিয়া আমি ছাগলীকেইটা থ'ম বৰ্তমান জাগাখিনি চাফা হৈ লওক তাৰপিছত ইয়াৰ পৰা বস্তুবোৰ নি তাতে থ'ম আৰু বৰ্তমান দুটা কণীও পালোঁ ইয়াতে হাঁহৰ কণী এইকেইটা বৰ থৰ জাগাখিনি আগতে চাফা কৰি মই দেখাই আছোঁ ভিতৰৰ চিন এইটো আৰু এইটো সেইদিনাখন বনাই থাকোঁতে দেখাইছিলোঁ আৰু আজি কমপ্লিট হৈ গৈছে ইয়াতে ছাগলীবোৰ থৈছোঁ বৰ্তমান আৰু এনেকুৱা ধৰণৰ ব্যৱস্থা হৈছে ইয়াতে এখন থাকে ইয়াতে এখন লগাই দিওঁ এইখন আছে এইখনৰ ভিতৰত মানে ইয়াতে উঠিবলৈ এটা সময়ত মোৰ মনত আছে মই চাগে 26, 27 কিবা এটা 27 বা 26 এনেকুৱা নাম্বাৰ এটা কৈছিলোঁ আজি 4 মাহ আগত বৰ্তমান এনেকুৱা ইমানখিনি এইটো জায়গা বনোৱা গৈছে
গৰুৰ কিছু মিল্কিং কৰি থকা ভিডিঅ' মই দেখাম মিল্কিং মেচিন দি গোটেই মিল্কিং মেচিনৰ ডিটেইলছটো দিম ভিডিঅ' আহি থকা ভিডিঅ'টোত বা এইটো ভিডিঅ'তে যদি পচিবল হয় আৰু এইটো হ'ল চেফ কাটাৰ মেচিনটো মিল্কিং মেচিনটো ইয়াত লাগি আছে ইয়াৰ পাইপ চাইপ আছে ওপৰত এনেকুৱা ধৰণৰকৈ পাইপবোৰ ওপৰত যায় ইয়াত এটা মানে গেছ এটা ফৰ্ম হয় মানে সেই এয়াৰটো ফৰ্ম হয় আৰু সেই এয়াৰটো এই পাইপডাল লগাই দিলে এইবিলাক নজল আছে 3টা নজল আছে এনেকুৱা এইটো এটা ছিংগল মেচিন হয় ছিংগল বাকেট মেচিন হয় গতিকে বলক ভিডিঅ'টো মই ভালকৈ দেখাওঁ আৰু আগলৈ ছাগলী ঘৰটো দেখিলে অলৰেডি মই দেখালোঁ আজি হৈ গ'ল 3-4 দিনমান আৰু কালি 30 তাৰিখ আছিল মই আল্টিমেটলি ভিডিঅ' দিব নোৱাৰিলোঁ ৰাতি ঘৰত নেটৱৰ্ক নাই ওলাই যাব লাগে ভিডিঅ'টো আপলোড দিবলৈ আজি 1 তাৰিখ হয় এতিয়া আপলোড দিম বাৰু গতিকে ছাগলী ঘৰটো দেখালোঁ এইটো ভিডিঅ'ত আৰু এতিয়া অলপমান মিল্কিং মেচিনৰ ভিডিঅ' লৈছিলোঁ সেইখিনি দেখাই দিওঁ মই নিজে মিল্কিং মেচিনটো আজিলৈ ইউজ কৰা নাছিলোঁ মানে তো মই কেনেকৈ চলাই মেচিনটো কি কৰে সেইটো চালোঁ আৰু ভালকৈ মিল্কিং মেচিনটো পূৰা ডিটেইলছ কিমান পইচা কেইটকা পৰিলে কিমান কি হয় গোটেই বিলটো ক'ম কি বস্তু আহিলে কি ক'ৰ পৰা ল'ব কেনেকৈ ল'ব গোটেইখিনি ক'ম সূৰ্য পোহৰটো এইফালে বেছি ভালকৈ আহি আছে গতিকে বলক সেইটো চাওঁ আৰু এইটো ভিডিঅ' ইয়াতে এণ্ড কৰিছোঁ ইয়াৰ পিছৰ ভিডিঅ'টোত গোটেই ডিটেইলছখিনি দিম মিল্কিং মেচিনৰ ওপৰত আৰু চেফ কাটাৰৰ ওপৰতো কথা ক'ম যে ক'ৰ পৰা ল'লোঁ কেনেকৈ ল'লোঁ